মাঘৰ বিহুৰ চাং কোবোৱা বিহু, মাঘৰ বিহুৰ চাং কোবোৱা বিহু, আচলতে ভিতৰটো আন্ধাৰ। চাং কোবোৱা বিহু বুলি কয় ভোগালী বিহুৰ লগত মিচিং জনগোষ্ঠীয় লোকসকলে চাং কোবোৱা বুলি কয়। এইটো চাং কোবোৱা বিহু টিম আহি গৈছে নৱ ঘৰত। নৱ কি বিহু এইটো, কি বিহু বুলি কয়? চাং কোবোৱা বিহু। চাং কোবোৱা বিহু নাচিব লাগে আকৌ চাং কোবোৱা বিহু। বলা নাচা, আহিছে এগৰাকী এগৰাকীকে নাচনী আহি আছে। হাই ইয়াত দূৰৈত আৰু এজন এগৰাকী নাচনী আহি আছে। মালি বহাগত মালি কৰো মাঘৰ বিহুৰ চাং কোবোৱা বিহুৰীয়া। আমি দেখুৱাইছো মিচিং গাঁও বহি খোৱা ধনশ্ৰীমুখত বহি খোৱা এই অমৰ বৰি ৰব পৰা নাই। অমৰ বৰি নাচি একদম ককা চাং ভাঙি দিব, চাং ভাঙি দিব। কেলে লাজ কৰিছে নাচিবলৈ? হা, নাচিব লাগে ধুমাধুম। অঁ বাৰু, আমি ওলাই দিছোঁ, আমি থকাৰ কাৰণে লাজ কৰিছে, ওলাই দিছোঁ।